ব্রহ্মপুত্রর বুকুত ভয়ঙ্কর নাও দুর্ঘটনা। পার্কুপাইনত খুন্দিয়াই বিধ্বস্ত নাও। কথমপি প্রাণ রক্ষা এগারোজনক স্বাস্থ্যকর্মীর। মাজুলীত ব্রহ্মপুত্রর বুকুত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা। পার্কুপাইনত খুন্দা খাই তলিফুটা এইখন হয়েছে স্বাস্থ্য সেবার নাও। এই সাইডটো অকণমান মানে ডেমেজ আছিলে, সাইডটো এইখিনিতে লাগি মানে কাঠটো পচি আছিলে, সেইটো কাৰণে অকণ সোমাই গ'ল পানী। নামনি মাজুলীৰ চামগুৰিৰ সমীপত সংঘটিত হৈছে এই শিহৰণকাৰী দুৰ্ঘটনা। কিমান চনৰ পৰা স্বাস্থ্য সেৱা আগবঢ়াইছিলে মাজুলীৰ চৰ্চাপৰীক্ষকৰ আয়োজন? আমাৰ মাজুলীতো সেইৰ পৰা ষ্টাৰ্ট হৈছে, আপোনাৰ 2009 চনৰ পৰা ষ্টাৰ্ট হৈছিলে। মাজুলীৰ নদী কাষৰীয়া অঞ্চলসমূহত চিকিৎসা সেৱা আগবঢ়াই অহা স্বাস্থ্য বিভাগৰ নাও, স্বাস্থ্য বিভাগৰ নৌকা স্বাস্থ্য সেৱাই বৃহস্পতিবাৰে সামগ্ৰী অঞ্চলত সেৱা আগবঢ়াইছিল। সেই অঞ্চলতে ৰাতিটো থাকি শুকুৰবাৰে পুৱা 5 বজাত অন্য স্থানলৈ বুলি ৰাওনা হৈছিল নাওখন। নাওখনত আছিল 11জনকৈ স্বাস্থ্যকৰ্মী। কিছুদূৰ যোৱাৰ পিছতে নদীৰ বুকুত থকা পাৰ্কুপাইনত খুন্দা খাই নাওখনৰ তলি ফুটি পানী সোমাবলৈ ধৰে। লগে লগে হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় নাওখনত থকা লোকসকলৰ মাজত। গুৰিয়ালজনে আপোনাৰ মানে যদি সিফালে গুচি গ'লহেঁতেন আজি বৰ সংকটজনক হ'লহেঁতেন। ঈশ্বৰে কেনেকৈ তেখেতক এনেকৈ জ্ঞানটো দি এইফালে লগাই দিলে নাওখন, তেতিয়া সেই ইয়াত লাগি যোৱাৰ কাৰণে ধৰি লওক আজি মানুহ সকলো প্ৰাণ পাইছে। নহ'লে আপুনি চাওক যিখন নৈ বৈ আছিলে এক চুট গুচি যোৱাহেঁতেন, নাও গ'লহেঁতে মানুহ আজি ইমান টাইমলৈ হয়তো বহুতখিনি পৰিৱেশ বেয়া হৈ গ'লহেঁতেন, বহুতখিনি দুখৰ বিষয় হৈ গ'লহেঁতেন। কাৰণ যিহেতু ডক্টৰসকলে আমাক উজনিৰ পৰা নামনিলে, আমাৰ গাঁওপৰীয়া নৈপৰীয়া ৰাইজক ঔষধ দি আহিছিলে। নাওখনৰ গুৰিয়ালজনে অতি তৎপৰতাৰে এটা বালিচৰত নাওখন লগাই প্ৰাণ ৰক্ষা কৰে আৰোহীসকলৰ। তেখেতসকলে যেতিয়া নাও উজাই আনি বান্ধিল লাগে বেদিং পিঠি লৈ আমাক মাৰিছে, আমাক ৰক্ষা কৰক। তেতিয়া আমি দুটা মানুহ নাও লৈ আনি তেখেতসকলক ইয়াত পাহ তুলি বস্তু সামগ্ৰীখিনি আমি ইয়ালৈ কঢ়িয়াই দিছোঁ। চামগুৰি গাঁৱৰ ৰাইজে ঘটনাটো প্ৰত্যক্ষ কৰি হাত নাৱৰে কৰ্মীসকলক উদ্ধাৰ কৰি পাৰলৈ আনে। গতিকে দেখিবলৈ বৰ আচৰিতেই পাইছোঁ, মানে বহুত আচৰিতজনক ঘটনা। ইয়াৰ পাছতেই নাওখনত থকা সকলো ঔষধ আৰু বয় বস্তু উদ্ধাৰ কৰি পাৰলৈ অনা হয়। এই ঘটনাৰ পিছতে চামগুৰি গাঁৱৰ ৰাইজে স্বাস্থ্য সেৱাৰ বাবে উন্নতমানৰ নাও প্ৰদান কৰিবলৈ আহ্বান জনাইছে স্বাস্থ্য বিভাগক। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কুটুকী, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।